নমস্কাৰ 15 মিনিট নমস্কাৰ শিক্ষাৰ আজিৰ অনুষ্ঠানলৈ সকলোকে আন্তৰিক শুভেচ্ছা জনাইছো আজি আমাৰ অনুষ্ঠানটোৰ বক্তৃতা দিব ডক্টৰ সুৰজিত কলিতা তেখেত তেজপুৰ ইউনিভাৰ্চিটিৰ ডিপাৰ্টমেণ্ট অফ কেমিকেল ছায়েন্সৰ সহকাৰী অধ্যাপক আৰু ডক্টৰ সুৰজিত কলিতা তেখেত অৰিজিনেলি পাঠশালাৰ বজালিৰ হয় তেখেতে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা কেমিষ্ট্ৰিত মাষ্টাৰ্ছ কৰি PhD কম্পিউটেশ্যনেল কেমিষ্ট্ৰিত কৰিছিলে শিৱ নাদাৰ ইনষ্টিটিউশ্যন অফ এমিনেন্স ডিমড ইউনিভাৰ্চিটি দিল্লীত তাৰ পাছত তেখেতে 2022ৰ পৰা 2025 লৈকে ইউনিভাৰ্চিটি অফ জেৰুজালেমত তেখেতে পোষ্ট ডক্টৰেট কৰিছে আৰু অলপ সময়ৰ কাৰণে তেখেতে ইউনিভাৰ্চিটি অফ মিচিগান বা মিচিগান টেকনলজিকেল ইউনিভাৰ্চিটি তাতো তেখেতে ৰিচাৰ্চ কৰিছিলে আৰু তেখেতৰ বিভিন্ন ধৰণৰ ৰিচাৰ্চ হাই ইম্পেক্ট থকা জাৰ্নেলত পাব্লিছ হৈছে যেনে আমেৰিকান কেমিকেল ছ'চাইটি জাৰ্নেল ACS কেটালিচিছ কেমিকেল ছায়েন্স ইত্যাদি আজি ডক্টৰ সুৰজিত কলিতাই মেডিচিনৰ 2025 চনৰ নবেল প্ৰাইজৰ বিষয়ে আৰু নবেল প্ৰাইজ যিসকল উইনাৰ আছিলে তেওঁলোকৰ বিষয়ে আজি আমাৰ মাজত ব্যক্ত কৰিব আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব ধন্যবাদ সুৰজিত আমাৰ মাজত উপস্থিত থকাৰ কাৰণে প্লিজ ধন্যবাদ ৰিফাত দা বৰ সুন্দৰ পৰিচয় এটা দিয়াৰ বাবে সো আজি আমি সকলো ষ্টাৰ্ট কৰিম এটো মোৰ টকটো হ'ব নোবেল প্ৰাইজ ইন ফিজিঅলজি অৰ মেডিচিন ইন 2025 সো আমি সকলোৱে জানো যে ইন 2025 নোবেল প্ৰাইজ পাইছিলে আমাৰ প্ৰফেসৰ মেৰী ব্ৰাংকো ফ্ৰেডৰিক ৰামষ্টেল এণ্ড সিমন সাকাগুচি সো এই তিনিওজনৰ মাজত আমাৰ নোবেল প্ৰাইজটো শ্বেয়াৰ কৰি দিয়া হৈছিলে 1/3 কৈ আপোনালোকে চাব পাৰে ইয়াত দেখি পোৱাকৈ so ইহত Nobel Prize so Nobel Prize was actually in medicine or physiology was awarded all these three so for their discoveries concerning peripheral immune tolerance so এই গোটেই বস্তুটো জানিবলৈ আমি actually আগতে জানিব লাগিব ইমিউন সিস্টেম কি হয় ইমিউন টলাৰেন্স কি হয় so আমি লাহে লাহে গোটেইখিনি বস্তু আৰম্ভণিৰ পৰা ভালকৈ জানিব চেষ্টা কৰিম মই এখেতসকলৰ বায়োগ্ৰাফিটো হয়তো সকলোৱে জানেই so এখেত বৰ্তমান ওসাকা ইউনিভাৰ্চিটি প্ৰফেসৰ হয় this two are some associated with in US some medical industries and someone is founder of their medical industries so they are associated with them and he the professor Sakaguchi is a MD plus professor in Osaka University so প্ৰথমতে আমি জানিব লাগিব যে ইমিউন টলাৰেন্স আৰু অটো ইমিউনিটি সো ইমিউন টলাৰেন্স আৰু অটো ইমিউনিটিৰ বিষয়ে জানিবলৈ তাৰ আগতে আমি ভালকৈ জানিব লাগিব ইমিউন সিস্টেম কি হয় সো ইমিউন সিস্টেম কি হয় বডিৰ যদি আমি এটা ইমিউন সিস্টেমৰ কথাটো ভাবি চাও যে আমাৰ দেশ এখন চলিবলৈ যেনেকুৱাকৈ আৰ্মিৰ প্ৰয়োজন মানে আৰ্মিটো কাৰণে কিয় প্ৰয়োজন যদি বৰ্ডাৰৰ পৰা বেলেগ দেশৰ পৰা আমাৰ তাত এটেক হ'ব পাৰে ফৰে সো ঠিক তেনেদৰে আমাৰ বডিটো আমাৰ হিউম্যান বডি নট অনলি হিউম্যান বডি ইন ফ্যাক্ট all the every living organisms we can say that they exposed daily to the harmful chemicals pathogen bacteria virus এই গোটেইবিলাক বস্তুৰ পৰা এক্সপোজ হৈ আছে তো ঠিক তেনেদৰে আমি নিজকে কেনেকৈ ৰক্ষা কৰিম তো এই ৰক্ষা কৰা এই গোটেই যে আমি নিজকে সেলফ কৰিলো ৰক্ষা কৰিবলৈ এইটো হৈছে আমাৰ ইমিউন সিস্টেম সো লাইক ইন কেস অফ আমি এটা এক্সাম্পল হিচাপত দিব গলে এইটো আমি এখন দেশৰ আৰ্মিৰ লগত তুলনা কৰিব পাৰো যে আমাৰ দেশৰ এই ইমিউন সিস্টেমটো দুই ধৰণৰ থাকে এটা ইনেট ইমিউন সিস্টেম আৰু এটা হৈছে এডাপটিভ ইমিউন সিস্টেম সো ইনেট ইমিউন সিস্টেমটো হৈছে আপোনাৰ লাইক এটো ইনবৰ্ন ফৰ এক্সাম্পল আপোনাৰ স্কিনটো এটা ইমিউন সিস্টেম যে আমাক ডাইৰেক্টলি আমাৰ ভিতৰত সোমাব নিদিয়ে ধুলি বালি আমাৰ ভিতৰত সোমাব নিদিয়ে সেইটো এটা ইনেট ইমিউন সিস্টেমৰ পাৰ্ট হয় কিন্তু আমাৰ মেইন হৈছে এডাপটিভ ইমিউন সিস্টেম সো এডাপটিভ ইমিউন সিস্টেম হয়তো আমি এটা কথা বহুতে জানো যে আমাৰ সৰুতে কোৱা আছিল যে এবাৰ চিকেন পক্স হলে আৰু নহয় কিয় নহয় এই কথাটো এইটো হয় যে আমাৰ বডিটো কম পায় যে আমাৰ যেটো ইমিউন সিস্টেম আছে যে এই ধৰণৰ পেথোজেনটো এইটো অলৰেডি এন্টিজেনটো আমাৰ ভিতৰত আহিলে তো সেইটো ৰেসপন্সত কি দিব লাগিব সেইটো বস্তু আমাৰ অলৰেডি বডিটো গম পায় সো নেক্সট টাইম যেতিয়া এই একেই ধৰণৰ পেথোজেন এন্টিজেনটো আহিব তেতিয়া আমাৰ বডিটো ইমিডিয়েটলি ৰিএক্ট কৰিব পাৰে
So এনেকুৱা ধৰণৰ ইমিউন সিস্টেম বিলাকক আমি ক'ব পাৰো এডাপটিভ ইমিউন সিস্টেম so এটা ইমিউন সিস্টেমৰ আৰু দুটা ধৰণৰ কথা আছে এটা সেলফ আৰু নন সেলফ so চাও কথাটো এনেকুৱা ধৰণৰ আমাৰ দেশত আৰ্মিটো বহুত আছে এটা আৰ্মিৰ হাতত আৰ্মস আছে so আৰ্মিৰ হাতত যদি আৰ্মস আছে যদি আৰ্মি বিলাকে যদি এনেকুৱাকে ভাবি লয় যে আমি সিভিলিয়ানছক এটেক কৰিম তো সিভিলিয়ানছক এটেক কৰিম বুলি কলে আমাৰ সিভিলিয়ানছৰ হাতত একো নাই আমি বৰ সিভিলিয়ানছ আমাৰ হাতত নাই তো আৰ্মি ইজ ওয়ে পাৱাৰফুল দেন আস কম্পেয়াটিভ টু so কিন্তু আৰ্মিটোৰ যেটো উদ্দেশ্য হৈছে ডিজাইন হৈছে এই ডিজাইনটো not to attack the civilians in fact the attack to the infiltrators so হেইটোহে আমাৰ মেইন কথা যে আমাৰ ক্ৰস বৰ্ডাৰ টেৰৰিজম বা এনেকুৱা ধৰণৰ বা এটেকটো ৰখাৰ কাৰণে আমাৰ এটো আৰ্মিটো ডেভেলপ কৰা হৈছে বা আৰ্মিটো আমাৰ ডিজাইন কৰা হৈছে so ঠিক তেনেদৰে ইমিউন সিস্টেমটো বেসিক্যালি ডিজাইন টু protect ourselves from the harmful antigens attack from the outside so কিন্তু আমাৰ ইমিউন সিস্টেমটো ইমানে ষ্ট্ৰং হয় লাইক আৰ্মি that they can also attack ourselves so এই বস্তুটো আমি এইবিলাক কথাটো এই কিটা পাঁচটা পয়েন্ট মই দিয়া হৈছে যেনে ফৰ এক্সাম্পল টু ইমিউন সিস্টেম ক্যান ৰিএক্টিভ টু ডাইভাৰ্স এন্টিজেন দ্যাট মিন্স আমাৰ ডেইলি আমাৰ বিভিন্ন ধৰণৰ এন্টিজেন আমাৰ শৰীৰৰ লগত ইন্টাৰেক্ট হ'ব পাৰে আৰু গোটেইবিলাক ইন্টাৰেক্ট হোৱাৰ কাৰণে ইমিউন সিস্টেমটো ৰিএক্ট কৰিব পাৰে নাম্বাৰ 1 is হাই এন্টিজেন স্পেসিফিসিটি so high antigen specificity is because ইয়াত প্ৰতিটো ইমিউন সিস্টেমটো এনেকুৱা ধৰণৰ ডেভেলপ কৰা হৈছে যে যেনেকুৱা ধৰণৰ নাহিলো এটা স্পেসিফিক তাৰ কাৰণে স্পেসিফিক আপোনাৰ এটা ইমিউনৰ সেল থাকিব যেন ফৰ এক্সাম্পল আমাৰ ইমান তলা চাবিৰ নিচিনা কথাটো যে আপোনাৰ এটা তলাৰ লগত এটা চাবি এটা স্পেসিফিক হৈ যায় তেনেকুৱা ধৰণৰ আমাৰ সিস্টেমটো ডেভেলপ কৰি থোৱা আছে সো ইমিউনলজিক্যাল মেমৰি মই চিকেন পক্সৰ এক্সাম্পল দিলো যে এবাৰ হলে পিছলৈকে আমি মনত ৰাখিব পাৰো potent mechanisms of antigen elimination of course যেতিয়া আমাৰ ইন্টাৰেকশন হৈ উঠি কেনেকৈ আমি এলিমিনেট কৰিব পাৰো হেইটো এই গোটেইখিনি মেকানিজম হেই গোটেইখিনি আমাৰ ইমিউন সিস্টেমটো আন্ডাৰতে পৰিব so finally যেটো বস্তুটো হৈছে যে most important thing is unresponsive to self antigen so self antigen is nothing but is like our own body tissues and organs so immune system to strong hole নহব যে হি নিজকে self attack কৰিলে নহব তেতিয়া আমাৰ বেয়া হৈ যাব so এই বস্তুটো আপোনাৰ এটো ৰিয়েলাইজ কৰা হৈছিল পল এলৰিক who got the award who have been awarded the Nobel Prize in 1908 so he realized that the immense power of our immune system that if it somehow start attacking our own body then it can kill us ourselves so he quoted that in 1901 that it cannot be denied that the organism seeks a way out of this difficulty autoimmunity by means of certain regulating contraventions one might be justified in speaking of a horror autotoxicity so horror of autotoxicity and self toxicity we can say of the organism we believe that the study of these regulating contraventions is of the highest importance so he realized these things in 1901 itself but in that time he didn't know anything that it could what is that how can we do that or like, he has no idea about it but he know that the importance of our immune system so now there are some autoimmune diseases so autoimmune diseases jodi etu disease bilak enekwa disease jodi amar jeti immune system ase immune system tu jodi antigen joitu bahiror pora ahise heitu antigen tok attack kora holoni amar nijor own body tissue attack kora arambho kore ba organs ok attack kora arambho kore kenekwa dhoroner bemar hobo pare so ibilak organ specific bemar for example in brain multiple sclerosis for in thyroid there are several diseases can also occur in thyroid in case of stomas pernicious anemia it can happen adrenal addition disease pancreas insulin dependent that we all know this is a diabetes type 1 diabetes so pancreas it occurs so it's one of the most common diseases this current in the current world so diabetes 1 ovary and in this terms are non-organ specific for example any kind of muscles these muscles could be here in the body here somewhere else kidney SLE then in joints this is one of the most important is rheumatoid arthritis so kisuman manuhor ketia ba moi dekhisu mane in fact moi janisilo eta patient je unknown any kind of reasons that joint bilak pain kore in fact inekwa serious situation hoi jay je apunar thio dibo porjonto noare khus karibo noare to
তো এইটো হৈছে ৰিউমেটইড আৰ্থ্ৰাইটিছ ডক্টৰৰ হাতত একো নাথাকে ডক্টৰে জাস্ট এইটো কৰিব লাগে যে এনেকুৱা ধৰণৰ মেডিচিন দিয়া হয় যে সেই মেডিচিনটো দিলে যাতে ইমিউন যিটো আমাৰ ইমিউন সিস্টেমটো আমাৰ যিমান ষ্ট্ৰং তাৰ অলপ ষ্ট্ৰেংথটো আমাৰ বাহিৰৰ পৰা মেডিচিনেৰে কমাই দিয়া যায় সো এইবিলাক যে এই ডিজিজৰ গোটেইখিনি কথা এই গোটেই ৰিলেটেড টু অটোইমিউন ডিজিজেছ আৰু এই তেতিয়া হয় যেতিয়া আমাৰ ইমিউন সিস্টেমটো বাহিৰত এটেক কৰা হলনি আমাৰ নিজৰ বডি টিস্যুকে এটেক কৰে So from there, the importance of central tolerance and importance of peripheral immune tolerance. So like in 1901, Paul Ehrlich quoted that horror of ototoxicity. So people are even researchers are investigating what could be the reasons how body actually avoid. So যদি কথাটো হল যদি আমাৰ ইমিউন সিস্টেমটো নিজৰ বডি টিস্যুকে এটেক কৰে ইন দ্যাট সিস্টেম কি হ'ব আমাৰ মানুহটো মাল্টিপল অৰ্গান ফেইলৰে আলটিমেটলি মৰি যাব সো ইন দ্যাট সিনাৰিও So body কিবা এটা আছে এনেকুৱা হিডেন মেকানিজম আছে যে যেটো মেকানিজমৰ কাৰণে আপোনাৰ somehow আমি নিজকে বচাই ৰাখিছো এইটো কথা আমি জানিছে so the research about central tolerance the concept of central tolerance started around the 1950s and it was universally accepted in 1980s after 30 more years of rigorous research and that it is started that we know the T cell harmful lymphocyte is basically it our it cell hoy jitu cell to apunar body thymusot mature hoy aru he maturity to power pisot tar pora amar etu adaptive immune system or main fighting element hoy amar T cell so এই টি সেলটো যেতিয়া এনেকুৱা হয় এই টি সেলটো কথাটো হল যেতিয়া এই মেচিউৰিটি পাই থাকে তো মেচিউৰিটি সময়ত যেনেকৈ আমাৰ আৰ্মি ট্ৰেইনিং কেম্প বিলাকত আমাৰ ট্ৰেইনিং হয় যে কোনটো ট্ৰেইনিং হয় তেনেকৈ টি সেল বিলাকত ট্ৰেইনিং কৰা দিয়া যায় ট্ৰেইনিং কৰাৰ সময়ত টি সেল এনেকুৱাকে আমাৰ বডি দ্যাটস হোৱাই ইট ইজ ভেৰি বিউটিফুল দ্যাট হাউ হিউম্যান নট biologies have been evolved over the years সে নিজৰ বডিৰ মাজতে এনেকুৱাকে ট্ৰেইন কৰাৰ পিছত এনেকুৱা গম পোৱা যায় যে এইটো সেলফ এন্টিজেন এইটো ডিফাৰেন্ট এন্টিজেন এইটো বাহিৰৰ পৰা আহিছে যদি আমাৰ সেলফ এন্টিজেন ডিটেক্ট কৰে তেতিয়া টি সেলটো যদি সেলফ এন্টিজেনৰ লগত যদি বেছি এগ্ৰেছিভ হৈ যায় তেতিয়া হলে কি কৰে বডিৰ এটা এনেকুৱা ধৰণৰ মেকানিজম আছে যিটো নেগেটিভ সিলেকশন বুলি কয় ইট ডিলিট অর ইট kill the cell or we can say the apoptosis as well so ultimately যেটো সেলে যদি বেছি ৰিএক্টিভ হয় তেনেকুৱা হলে হেইটো সেল হেইটো বডিটোৱে ডিলিট কৰি দিয়ে তো হিয়াক বাহিৰত আহিব নিদিয়ে সো কেতিয়াবা কেনেকুৱা হয় যে গোটেইবিলাক সেল আমি যিবিলাক মানে আমাৰ বডিৰ লগত এগ্ৰেছিভলি ৰিএক্ট কৰে এই গোটেইবিলাক সেল আমি মাৰি পেলোৱাটো সম্ভৱ নহবও পাৰে তো তেতিয়া হলে বডিৰ এটা ব্যাকআপ মেকানিজম আছে হেইটো হৈছে ইনএক্টিভেশন or we can say the biological term is energy so in that case যদি এবাৰ আমি ৰিএক্ট কৰে যে এগ্ৰেছিভলি ৰিএক্ট কৰিছে তো তেতিয়া হলে কি কৰে হয় এগ্ৰেছিভলি ৰিএক্ট কৰিছে কিন্তু তাক ফাংশন লেস কৰি দিয়ে তাৰ যেটো পাৱাৰটো আছে ৰিএক্ট কৰি আছে কিন্তু তাৰ মানে একো কাম নোহোৱা টাইপ কৰি দিয়ে যে এইটো ইনএক্টিভেট কৰি দিয়ে সেলটো ফাংশন লেস কৰি দিয়ে হেনেকুৱা ধৰণৰ এটা মেকানিজম আছে যদি কিবা কাৰণত ডিলিট কৰিব নোৱাৰে আৰু থাৰ্ড যেটো অপচন আছে যেটো সাপ্ৰেছন আছে হেইটো হৈছে এইটো বছৰৰ নোবেল ডিসকভাৰী দা ফাৰ্স্ট স্টাৰ্টিং পইণ্ট সো এইটো কি হল ইন সামহাও কেনেকুৱা হল যে আপোনাৰ সেলটো হৈ গল ডিলিটও নহলে ইনএক্টিভেটো নহলে এতিয়া কি হ'ব এইটো বাহিৰত আহি যাব যেতিয়া বডি সার্কুলেট হ'ব ব্লাডৰ থ্ৰুৰে বিভিন্ন ধৰণৰ অৰ্গানত যাব আমাৰ তেতিয়া কি হ'ব তেতিয়া ধৰণৰ আমাৰ এটা সেল আছে এইটো টি ট্ৰেক সেল বুলি কয় টি সেল বুলি ৰেগুলেটৰি টি সেল হেইটো আপোনাৰ গোটেই ইমিউন সিস্টেমৰ যেটো পাৱাৰটো হেইটো সাপ্ৰেছ কৰি দিয়ে আৰু এই বস্তুটোৱে আমাৰ গৈ পিছত এইটো বছৰৰ নোবেল ডিসকভাৰীৰ ওয়ান অফ দি মেইন কি পইণ্ট সো এতিয়া কথাটো এই গোটেইখিনি কথা মই আকৌ এটা এনালজি দি বিচাৰিছো যে আমাৰ কাৰণে হেইটো টি সেলে ভাল হয় ফৰ এক্সাম্পল মই যদি এটা কথা কওঁ যে আমি এয়াৰপোৰ্টৰ সিকিউৰিটি যদি আমি সিচুৱেশনটো চাও আমাৰ কোনো এয়াৰপোৰ্টৰ পৰা যদি আউটসাইডৰ পৰা যদি আমাৰ মানে যেটো পটেনশিয়াল থ্ৰেট আহিছে in that scenario our airport securities are too strong so they will eliminate first if somehow they cannot eliminate then they will somehow bring out the weapons or somehow they weaponless they will send the enemy weaponless কিন্তু তেতিয়াও যদি কেতিয়াবা যদি আপোনাৰ বাহিৰত আহিও যাব পাৰে তেতিয়া আমাৰ এই টি সেলটোৰ কামত আহি যায় তো এইটো কথাটো এইটোৰ পৰা ৰিলেটেড কৰিব পাৰি যে হেইটো সেলহে আমাৰ কাৰণে ভাল হয় যেটো আমাৰ
আপোনাৰ যেটো আমাৰ ঘৰৰ যদি পোহনীয়া কুকুৰটো আছে ইটো আমাৰ ৰিয়েক্ট কৰিব পাৰিব লাগিব যে এইটো আমাৰ বাহিৰৰ পৰা আহিছে এইটো আমাৰ ঘৰৰে মানুহ ইয়াক ভুকিব নালাগে এইটো ভুকিব লাগে তো এই গোটেইখিনি বস্তু আমাৰ ইমিউন সিস্টেমটোৰ ওপৰত আহিছে এই গোটেই মেকানিজমটো হৈছে আপোনাৰ সেন্ট্ৰেল টলাৰেন্স আৰু ইমান বছৰে আমি এইটোৱে ভাবি আছিলো যে এইটো মেকানিজমৰ থ্ৰুৰে আমি নিজকে হাৰ্মফুল হেয়ৰ পৰা আমি সেলফ টক্সিসিটিৰ পৰা বচাই আছো কিন্তু এইটো মেকানিজমত তাৰপিছত এই যেটো কথাটো মই কলো যে এয়াৰপৰ্টৰ সিকিউৰিটিৰ কথাটো এই ৰিসাৰ্চাৰৰ মাইন্ডত এইটো বস্তু বাৰে বাৰে আহি আছে যদি কিবা কাৰণত যদি এনেকুৱাটো নহব পাৰে 100% সাকসেস ৰেট ডিলিট নহব পাৰে ইনএক্টিভেশন নহব পাৰে তেতিয়া হলে কি হ'ব তেতিয়া যদি আমাৰ বডিত যদি হাৰ্মফুল যদি টি সেলটো আহি যায় তেতিয়া হলে কি হ'ব এই তেতিয়া কনসেপ্টটো এতিয়া ভাবি ধৰিছিলে এইটো আপোনাৰ around 1970s এই কনসেপ্টটো মানে স্টার্ট হ'ব ধৰিছিলে যে ইম্পৰ্টেন্স অফ যে এনেকুৱা ধৰণৰ কিবা এটা থাকিব পাৰে কিন্তু বাই দি 1980s এই কনসেপ্টটো আপোনাৰ কি হ'ল যে এইটো ডেড কনসেপ্ট হৈ গ'ল বিকজ আপোনাৰ এভিডেন্স নাপালে তেনেকুৱা সিন্স ইহঁতে এনেকুৱা ধৰণৰ এভিডেন্স নাপালে কিন্তু hey eketa bostu then that time Simon Sakaguchi 1995 he published the landmark paper that is known as regulatory T cell prevent autoimmunity now he did a very good elegant experiment so jodio 1980s of discovered as a scientist that we know the scientists are like no we cannot this may be a failed experiment we have to redesign the experiment we may pass so it was Shimon Sakaguchi who is in 1995 he used an elegant experiment so these are normal immune cell T cell is these are normal immune cell so normal immune cell thakile he mouse actually ami jetia ami experiment bila koras goisila agore etiao kore bahut khetrot so ami manuhor jigono medicine ba jigono korar agote ami mammalian bele koru heor uporot kora jay ba mammalian bare so এনেকুৱা ধৰণৰ mouse experiment is one of the most famous model so mouse or যদি আমি সোৱা যায় so এই T cell to normal যদি থাকে তেতিয়া হলে এইটো healthy mouse হয় থাকে so তাৰ মাজত এই কিছুমান আপোনালোকে এইটো যে পিংক কালাৰৰ T cell to চালে এইটো গম পাব যে if we remove this particular T cell from this overall immune cell then the mouse develops autoimmune system that means that the immune system of mouse started attacking himself so mouse started getting sick so it immune system develop হয় so at this cell back if we আমি যদি এই সেলটো আকো যদি এই আগৰ যদি ইমিউন সিস্টেমত যদি দি দিও তেতিয়া হলে mouse remains healthy so এই গোটেই ডিসকভাৰীটো which was initially considered that it is a dead concept okay it is going to dead so but it was revived by 1995 landmark paper of Simon Sakaguchi he is one of the key participant of this Nobel Prize so his discovery is the small population of special immune cell actively suppresses harmful immune responses and prevent autoimmunity and these are the regulatory T cells or in short track cells so এইটো হৈছে আমাৰ Simon Sakaguchi landmark discovery Nobel Prize winning discovery যে তেওঁ এইটো বস্তু কলে যে এনেকুৱা ধৰণৰ T cell এটা বডিত আছে যদি আমাৰ কিবা কাৰণত মেচিউৰ গোটেইখিনি বস্তু immune harmful T cell to যদি আমাৰ ব্লাডত আহি যায় and started attacking the organ so আমাৰ হাতত এনেকুৱা ধৰণৰ backup machinery আছে a different type of T cell it can suppresses the immune response that was the discovered by Shimon Sakaguchi now coming to from Sakaguchi's discovery to the next breakthrough if we see so what Sakaguchi told us that we have the peacekeeper cell exists that means it's like okay that they are bringing down the immune response now but what happened what makes them develop what controls them so এইটো বস্তু আমাৰ হাতত এতিয়াও নাছিল আমি আছে বুলিহে কৈছো কেনেকে আছে কি আছে কোৰ পৰা আহিছে এই গোটেইখিনি কথা আমি নাজানো আৰু এই কথাখানি যেতিয়া আমি science develops in that way as well so এই কথাখানি answer আহিছিলে the works of Ramsdale and Branco so what they have done the next breakthrough by Ramsdale and Branco a clue from nature so I would like to say here that there's a scarfy mouse so এইটো বস্তু যেটা ডিসকভাৰ কৰিছে কমপ্লিটলি যদিও ল্যাবৰেটৰীত হৈছিল এটা ক্লু ফ্ৰম নেচাৰ আছিল so আমি সকলোৱে জানো যে in 1945 there's an atomic bomb Manhattan project in United States by Robert by shared by the Robert J Oppenheimer
So in that scenario, in তেতিয়াৰ টাইমত কি হৈছিল যেতিয়া সেই ওপেন এটমিক বমৰ ডিসকভাৰী সময়ত যে ৰেডিয়েচন বিলাক আহিছিল তো সাইন্টিষ্ট বিলাকে কি কৰিছিল এইখিনি সময়ত যে এই ৰেডিয়েচনৰ পৰা কেনেকুৱা ধৰণৰ ইফেক্ট আমি এতিয়া জানো যে দিস ইজ ভেৰি হাৰ্মফুল এট দিস মোমেন্ট বাট তেতিয়া মানুহ বিলাকে সাইন্টিষ্ট বিলাকে ষ্টাৰ্ট কৰিছিল আমি এক্সপ্লোৰ কৰিব কেনেকুৱা ধৰণৰ প্ৰবলেম হ'ব পাৰে সো সেইটো ক্ষেত্ৰত হিয়তে এটা মাউছৰ লগত দেখিছিলে যে some mice have a natural mutation that causes severe autoimmune disease. So these mice are mostly male mice, not female mice. We have to note that as well. And these mice lack functional traits. And hiyote a mice took naam to disel the scurfy mouse. So they have this mouse in 1945. They are in 1945 to this experiment. This paper was published in 1959. So এইখিনি সময়ৰ ভিতৰত এই স্কাৰ্ফি মাউছৰ কনসেপ্টটো আহিছিল যে এনেকুৱা ধৰণৰ মাইছ বিলাকে আপোনাৰ ৰেগুলেটৰী টি সেল নাথাকে এইটো আমি পিছত গম পাইছো বাৰু অটো ইমিউন ডিজিজ আহে তো সেইখিনি সময়ত আমাৰ জিনোমিক ডেটা নাছিলে আমাৰ একো এনেকুৱা ধৰণৰ মলিকুলাৰ বায়োলজিৰ কথা আমি ভালকৈ নাজানিছিলো সো আমি অকল ইয়াৰ বিহেভিয়াৰেল ট্ৰেট টু চাই উই ক্যান চাই ইন বায়োলজিক্যাল টার্ম ইটস এ ফিনোটাইপ উই সে সো ফিনোটাইপ টু চাইহে আমি গম পাইছিলো সো এতিয়া কথাটো হল কি 1959 ৰ এইটো পালে ইন 2001 এই গোটেইখিনি ফিনোটাইপ থকা এইটো এটা Ramsdale and Branco they have identified that mutated gene which is responsible for this autoimmune diseases is known as they have identified this gene using a technique called positional cloning. These are some biological high level technique but okay we should not be focused on those technical terms. So they have found that this gene is a FOXP3 they named it actually. So now etia ami gom palo je FOXP3 is the master switch. It's a switch eitu switch to on korile he apunar ei jodi thake eitu he control kori ase je amar kenekwa dhoroner regulatory T cell ase ne nai. So eta answer ami already pai golo je kor pora develop hoise aru kenekoi develop hoise. Now kotha to hol ki why it matters. FOXP3 guides the development of tracks. So FOXP3 এ কমপ্লিটলি গাইড কৰে কেতিয়া ডেভেলপ হ'ব লাগে টি ট্র্যাক সেল টু কেতিয়া ডেভেলপ হ'ব না লাগে সো উইদাউট ইট ইমিউন টলারেন্স ফেইলস এন্ড অটো ইমিউনিটি অকার যদি এই জিনটো আমাৰ বডিত নাথাকে আৰু আমি এই জিনটো যদি উলিয়াই আনি পেলাই দিও বলে নাথাকে তেতিয়া হলে এটো 100% সিওর হয় এতিয়াৰ টাইমত যে আমি অটো ইমিউন ডিজিজ আমাৰ বডিত আহি যাব So this discovery explained the missing piece in how immune tolerance is established. So together, this discovery revealed the complete story. So Shimon Sakaguchi showed that there are some kind of T cell exist. Those are known as regulatory T cell. And Ramsdale and Branco found that which genes particularly make that T cell. So this is the overall discovery. Now we'll little bit see about what is FOXP3, the master switch of immune tolerance. So আমি জানো যে আমি যে কোনো এটা জিন এটা আমাৰ যিকোনো আমাৰ জিনটোৱে হৈছে যে আমাৰ ডিএনএ দিন থাকিব সেই জিনৰ পৰা আমাৰ যিকোনো আমাৰ প্ৰিভিয়াস জেনাৰেশনৰ পৰা এইটো কারেন্ট জেনাৰেশনলৈ আমাৰ গোটে ইনফৰমেশন হেৰিটেজ মেটেৰিয়েল বিলাক আহে সো এতিয়া আমি এইটো ডায়াগ্ৰামেটিক ভাৰ্চনত ষ্টাডি কৰিব আনা কৰিছো এটা নেইভ টি সেল সো এইটো এটা একদম প্ৰিলিমিনাৰী ষ্টেজৰ এটা টি সেল আছে এইটো টি সেল কাৰণ এটা ইয়াতে এইটো কথা কোৱাটো ইম্পৰ্টেন্ট হয় যে টি সেল বহুত ধৰণৰ থাকিব পাৰে অকল এটাই নহয় যে তো তাৰ ভিতৰৰ এটা ৰেগুলেটৰী টি সেল এটা বেলেগ ধৰণৰ আছে সো হেল্পাৰ টি সেল আৰু সাইটোটক্সিসিটি সেল সো হিয়তৰ বেলেগ কাম আছে বেলেগ টি সেলৰ তাৰ ভিতৰত এটা হৈছে আপোনাৰ regulatory T cell. So initially যেতিয়া T cell to আমরা just initial stage আছে in thymus so যেতিয়া maturity হোৱা নাই বা mature হৈ আছে in তেতিয়া ধৰণৰ maturity সময় যদি আমাৰ বডি সেইটো T cell যদি আমাৰ জিন DNA যদি FOXP3 যদি আছে জিনটো তেতিয়া হলে আৰু এইটো যদি অন ষ্টেজত আছে তেতিয়া হলে এইটো আমাৰ ৰেগুলেটৰী T cell টাইপত ডেভেলপ হৈ যাব আৰু ই আলটিমেটলি সাপ্ৰেসেস হার্মফুল ইমিউন ৰেসপন্স ইটো কাম আৰু so তাৰ ফলস্বৰূপে ইমিউন ব্যালেন্স এন্ড সেলফ টলারেন্স আর প্রিজার্ভ যদি কিবা কাৰণত এইটো মিউটেট হৈছে সো অফ হৈছে সো এইটো কাম নকৰে তেতিয়া হলে আমাৰ বডিত ৰেগুলেটৰী টি সেল টু সৃষ্টি নহব আৰু সৃষ্টি নহলে আমাৰ যেনেকে ডায়াবেটিস 1 রিউমেটয়েড আৰ্থ্ৰাইটিস টাইপৰ অটো ইমিউন ডিজিজ বিলাক আৰম্ভ হৈ যাব আনকন্ট্ৰোল ইমিউন ৰেসপন্স অ্যাটাক সেল So again, I'm just summarizing the key discoveries by Ramsdale and Branco. So FOXP mutation causes the scurfy phenotype and scurfy mice lack functional tracks and develop severe autoimmunity.
So restoring FOXP3 rescued mice from disease. So আমি যদি আকৌ যদি এটা স্কাৰ্ফি ফিনোটাইপ থকা মাউসত যদি আমি এটো যদি জিনটো দি দিও FOXP3 জিন দিও আৰু they can develop that track cell আৰু autoimmune disease তো নিজে নিজে ভাল হৈ যায়. So এটো বহুত ধৰণৰ what is interesting story actually. কি আমাৰ হিউম্যান ৰিলেভেন্স কি আছে এটো মাউসৰ এক্সপেৰিমেন্টটো হল হিউম্যান কি আছে হিউম্যানৰ ক্ষেত্ৰত আমাৰ এটা আইপেক্স বুলি সিনড্ৰোম আছে এটো কি হয় মাল্টিপল অৰ্গান ফেইলৰ হৈ যায় মানে ইয়ং চিলড্ৰেনৰ ক্ষেত্ৰত আমি আকৌ গমেই নাপাও কি হৈ আছে বডিত তো তেনেকুৱা ধৰণতে মাল্টিপল অৰ্গানছ ফেইলৰছ হৈ যাব পাৰে আৰু বেলেগ ধৰণৰ ইন্টেষ্টাইনৰ প্ৰবলেম হয় বহুত বিলাক অটোইমিউন ডিজিজৰ একেলগে এটেক হয় এটো আইপেক্স সিনড্ৰোম ইট ইজ এ এব্ৰিভিয়েশন ফৰ্ম অফ at this moment I do not remember I cannot recall this one rare severe autoimmune disease in children. So এইবিলাক বস্তু পৰা আমাৰ যদি এই FOXP3 মিউটেশনটো যদি হৈ যায় তেতিয়া হলে আমাৰ চিলড্ৰেনটো এনেকুৱা ধৰণৰ বেমাৰ সিনড্ৰোমত আহি যাব পাৰে. So multi organ inflammation that IPX এনেকুৱা হ'ব পাৰে ডায়াবেটিস হ'ব পাৰে eczema হ'ব পাৰে and life threatening diseases many more. So আমি যদি simply summarize কৰিব যাই the big idea a single gene that translate the FOXP3 is both necessary and sufficient to control immune self tolerance. So finally FOXP3 is the master regulator that makes peacekeeper T cell peacekeeper like our United Nations or peacekeeper soldier is na peacekeeper T cell okay basic immune strong hoy gise immunity to ami yote olop weak kore dise protect us from the attacking ourselves. So now final slide. So why tract cells matter today? So matter today as we have discussed it is because of autoimmunity I'm just summarizing everything here. Overactive immune cell so কিছুমান hyperactive immune cell hobo for example আমাৰ ঘৰৰ পোহনীয়া কুকুৰটো হি বলে ঘৰৰ মানুহগিটাকো ভুকা আৰম্ভ কৰিছে তো তেতিয়া কি হল আমিটো কিবা তা কৰিব লাগিব যে এটো বন্দিত হ'ব লাগিব নহলে কিবা ই তাক প্ৰটেক্ট কৰিব নহলে হি নিজক ঘৰৰ পোহনীয়া মালিককো কামৰিব ৰাস্তা মানুহকো কামৰিব সো ঠিক তেনেদৰে তেতিয়া আহি যায় আপোনাৰ টি সেলটো ট্ৰেক্স এক্ট এজ এ পিসকিপাৰ সো আমাৰ এনেকে কুকুৰটোক যেনেকে ঘৰৰ পোহনীয়া কুকুৰটোক আমি কন্ট্ৰোল কৰাৰ নিচিনা আমাৰ বডিত আছে ট্ৰেক পিসকিপাৰ আৰু আমি সেলফ এটেকৰ পৰা বাচি যাও এই গোটেইখিনি কথা ডিসকভাৰ কৰিছিলে এই বছৰৰ নোবেল প্ৰাইজত সো কি ধৰণৰ আমাৰ বডিত হ'ব পাৰে টাইপ 1 ডায়াবেটিস মাল্টিপল স্ক্লেৰোসিস ৰিউমেটয়েড আৰ্থ্ৰাইটিস সো আৰু এটা কথা দেই অটো ইমিউনিটি যদি আমি কৈ আছো কারেন্টলি এইটো বস্তু যেহেতু এটা নোবেল পাইছে এইটো বস্তুৰ ওপৰত বিশেষ ধৰণৰ ৰিসাৰ্চ আৰম্ভ হৈছে সো আমি এইটো বস্তু গম হৈছে যদি আমি এইটো এই অটো ট্র্যাক সেল আৰু FOXP3 জিনৰ ভিতৰত এইটো বস্তু গম পাও হৈছে ইট মে পেভ এ ওয়ে ডিউ ডিফারেন্ট cancer therapy our cancer to still fatal of course some cancers are not fatal at this moment that can be curable but some cancers are still fatal so এটোৰ লগত আমি ক্যান্সাৰ থেৰাপিটো আমি অলপ বেলেগকে ভাবি পৰা যায় যেনে ফৰ এক্সাম্পল ক্যান্সাৰত কি হয় আপোনাৰ যেতিয়া আপোনাৰ ক্যান্সাৰৰ সেল বিলাক থাকে সো এই ক্যান্সাৰৰ সেল বিলাকে ৰিক্ৰুট কৰি লয় কিছুমান টি সেলক মানে ইহতে আকৌ বেছি কি কয় এটো ওভাৰ স্মাৰ্ট হয় বুলি কয় যে ক্যান্সাৰ স্মাৰ্ট বিলে বহুত স্মাৰ্ট হয় ইহতে হায়াৰ কৰি লয় টি সেল কৰি উঠি কি কৰে এৰ নরমাল ইমিউন সিস্টেমৰ পৰা সেই ইহতে হায়াৰ কৰা টি সেল বিলাকে এই ক্যান্সাৰাস টি সেল বিলাকক প্ৰটেক্ট কৰি দিয়ে তো এতিয়া কি হয় আমাৰ বডিটো এতিয়া এই বস্তুখিনি ধৰণৰ ডাবল হেডেড সোয়ার্ড বুলি ক'ব পৰা যায় ডাবল সাইডেড সোয়ার্ড এনেকুৱা ধৰণৰ এটো এটা আছে তো এইটোৰ ওপৰতো আমি কৰিছে ট্ৰান্সপ্লান্টেশন যেনেকৈ আমি অৰ্গান কিডনি ট্ৰান্সপ্লান্টেশন লিভাৰ ট্ৰান্সপ্লান্টেশন এইবিলাকত কি হয় যেতিয়া বাহিৰৰ পৰা কিডনিটো লৈ যায় লিভাৰ আমাৰ ইমিউন সিস্টেমটো কেনেকুৱা লাগে ও এইটো বাহিৰৰ পৰা বস্তু আহিছে এগেইন ইট ইজ এন ইন্টিজেন উই নিড টু অ্যাটাক হিম উই নিড টু কিল ইট সো হিয়তে তেনেকুৱাকে ভবা আৰম্ভ কৰে সো এইটো বস্তুৰ ওপৰতে যদি আমি গোটেইখিনি বস্তু আৰু ভিতৰলৈ যাব পাৰো এই ট্ৰান্সপ্লান্টেশনৰ যেটো প্ৰবলেম বিলাক আহি থাকে কারেন্টলি যেটো আমি মেডিসিনৰ ওপৰত বেস কৰি চলিব লগা হয় যে ইমিউন সিস্টেমটো আমি উইক কৰি দিও সো যাতে আমাৰ ট্ৰান্সপ্লান্টেশনৰ সময় যেটো বস্তু আমি দিয়া হয় এটোক আমাক এন্টিজেন হিচাপে নাভাবে কিন্তু ইমিউন সিস্টেমটো যদি ওভাৰঅল উইক হৈ যায় আমাৰ অকল ট্ৰান্সপ্লান্টেশনৰ কাৰণে উইক কৰিব চেষ্টা কৰিছো কিন্তু বাকি বিলাকটো আমাৰ বডিটো উইক হৈ যায় সো বেলেগ বেমাৰ আহি যাব পাৰে সো এনেকুৱা ধৰণৰ বস্তু বিলাকটো আমাৰ ভৱিষ্যতে আমাৰ ক্লিনিক্যাল থেৰাপি আহিব পাৰে so this is all about this year Nobel prizes and finally I would like to acknowledge for inviting me Jugal Rifata and of course the entire 15-minute Xikhya team for providing me this beautiful opportunity to talk regarding the Nobel Prize in Physiology in 2025. So of course the Tezpur University, my institution. Thank you very much for your all attention. Thank you, Surajit, for explaining it so nicely and সহজে বুজিব পৰাকে তুমি
কৈছা মানে এইটো Nobel Prize in Medicine 2025 আৰু তোমাৰ regulatory T cell আৰু FOXP3 gene, what is its relevance connected to, like এইবাৰ Nobel Prize. আমাৰ ভিতৰত কেইবাজনো আমাৰ ভিতৰৰে সদস্য, আমাৰ 15 মিনিট শিক্ষাৰ সদস্য আছে, জুৰিটিও আছে। কাৰোবাৰ প্ৰশ্ন আছে নেকি কিবা? তোমাৰ স্ক্ৰীনটো শ্বেয়াৰটো বন্ধ কৰিব পাৰা সুৰজিত। ওকে, হয় হয়। হৈছে নে এতিয়া বন্ধ? হৈছে হৈছে। হয়। হাই জুৰিটি, হাউ আৰ ইউ? আই এম গুড। মই অকণমান দেৰিকে জইন কৰিলো, গোটেই টকটো নাপালো লাষ্টৰ ফালে। ফাইনেলি তোমাক ইন ফ্ৰণ্টত দেখা পালো। তুমি বুলিয়ে কৈছো দেই। তুমি একো নাই। তো মই গোটেই ফাৰ্ষ্টৰ শ্লাইডখিনি নাপালো। মোৰ খালি মই জাষ্ট এটা চিম্পল কুৱেশ্যন, মই ইমান বেছি বায়'লজি বুজিও পোৱা নাই বাৰু। তো এটা কুৱেশ্যন জাষ্ট মোৰ আছে যে আৰ্লি ষ্টেজত অটো ইমিউন ডিজিজ ডায়েগনচিছ কৰাৰ কাৰণে যে what are the challenges in diagnosing autoimmune disease in the early stage? মানে যেনেকে এইটো মই যে ক'লো যে লাষ্টৰ ফালে আইপেক্স চিনড্ৰমটো বুলি ক'লো যে, তো এইটো ক্ষেত্ৰত আমাৰ সেইটো লেট হৈ যায়। মানে আমি এইটো বস্তু চালো, মই একেবাৰে যদিও মই ফিজিঅলজিৰ কনচেপ্টটো মই ভালকৈ দিব নোৱাৰিম, চ' মই আপোনাক গোটেইখিনি মই ঘূৰাই পকাই মই নকওঁ মই কথাখিনি। কিন্তু মানে যদি ডায়েগনচিছ চিমটমছ বুলি কোৱা যায়, চ' যদি মোৰ হিচাপ মতে যদি মই বুকিছ এনচাৰটো দিব বিচাৰিছো যে যিটো আমাৰ বুকত আছে যে চিমটমছ এনেকুৱা ধৰণৰ হ'ব পাৰে, সেইটো হ'লেহে মোৰ হিচাপ মতে লাইক এইটো চিমটম। কাৰণটো কিছুমান এটা আমাৰ বেমাৰ আছে, যিটো বেমাৰ আমি জানো যে এইটো হ'লে এনেকুৱা চিমটমছ এনেকুৱা হয়। মই দেখিছো যে ফৰ এক্সাম্পল পাৰ্চনেল এক্সপিৰিয়েঞ্চ অফ ৰিউমেটইড আৰ্থ্ৰাইটিছ আছে, ৰিউমেটইড আৰ্থ্ৰাইটিছ। চ' ডক্টৰে মাল্টিপুল টেষ্ট কৰিছে প্ৰথমতে, মাল্টিপুল টেষ্ট। ওৱান মান্থলৈ টেষ্টেই কৰিছে, এইটো টেষ্ট কৰিছে, সেইটো টেষ্ট কৰিছে, এইটো টেষ্ট কৰিছে, এইটো টেষ্ট কৰিছে, একো নাই। লাষ্টত গৈ মানে একো গম নাপায়, তেতিয়া গৈছে। চ' মোৰ এইটো এতিয়ালৈকে মানে কোৱা আছে যে মই এইটো ঘটনা মই 2 বছৰ আগৰ ঘটনা, মোৰ নহয় বা বেলেগ এজন হয় মই জনা মানুহৰ হয়। তো মোৰ এনেকুৱা লাগে এইটো বস্তুৰ ওপৰত যে এইটো যিটো মেডিকেল চিনাৰিঅ'ত এইটো আছে যে গোটেইখিনি আগতে টেষ্ট কৰিহে এইটো বস্তু গম পায় নেকি। মই একেবাৰে আপোনাক এইটো বস্তু মেডিকেল ৰিলেটেড টাৰ্মিনেল কথাখিনি মই ক'ব নোৱাৰিম দিয়কচোন। এইটো নাই, সেইটোতো বুজিছো। সেইটো কাৰণ আমি বহুত ক্ষেত্ৰত দেখা পাওঁ যে একদম লাষ্টত গৈ গম পাওঁ, যিমান টেষ্ট আছে মানে মোৰ এইটো এক্সপেৰিয়েন্সৰ পৰা মোৰ এনেকুৱাই হৈছে মানে। তাৰপিছত চববোৰ নোহোৱাৰ পিছত গম পোৱা যায় যে ঠিক আছে, এইটো অটোইমিউন ডিজঅৰ্ডাৰৰ কাৰণে মেইনলি হেৰি হৈছে বুলি। এক্সাক্টলি। নাই, বৰ ভাল প্ৰেজেণ্টেশ্যন। মই গোটেইখিনি এটেণ্ড কৰিব নোৱাৰিলো, তাৰ কাৰণে দুখিত। লাষ্টৰখিনি অকল পালো মই। নাই, তোমাৰ জুৰিটিৰ প্ৰশ্নটো বাৰু তোমাৰ মানে এইটো কি কয়, এনেকুৱা এটা উত্তৰ হ'ব পাৰে। ধৰা আচলতে মানে কি তোমাৰ অটোইমিউন ডিজিজ বুলি চিমটম কেইটা মানে এইটো স্পেচিফিক নহয়। তোমাৰ ধৰা কাৰোবাৰ যদি আৰ্থ্ৰাইটিছ আছে, চ' দেয়াৰ কেন বি মেনি ৰিজনছ অফ আৰ্থ্ৰাইটিছ। চ' গতিকে তুমি মানে ধৰা এইটো কি কয়, কোনোবাই দুখ পালেও আৰ্থ্ৰাইটিছ হ'ব পাৰে, বয়সজনিত কাৰণতো আৰ্থ্ৰাইটিছ হ'ব পাৰে, ঠিক আছে, ইনফেকশ্যনতো আৰ্থ্ৰাইটিছ হ'ব পাৰে, লট অফ ৰিজনছ আৰ দেয়াৰ। চ' গতিকে সেইকাৰণে ধৰা তোমাৰ মানে এইটো ইমিডিয়েটলি ধৰা মানে এইটো কি কয় বোলে অটোইমিউন ডিজিজৰ কাৰণে আৰ্থ্ৰাইটিছ হৈছে বুলি তোমাৰ ডায়েগনচিছটো পটককৈ নহয় সোনকালে। গতিকে সেইকাৰণে ধৰা তোমাৰ বহুতখিনি পৰীক্ষা নিৰীক্ষা কৰাৰ পাছতহে ধৰা তোমাৰ অটোইমিউন কি কয় ডিজিজৰ কাৰণে হৈছে বুলি মানে ডায়েগন'জ কৰিব পাৰি। আৰু এটা কথা হ'ল কি, তুমি ধৰা যিহেতু অটোইমিউন ডিজিজ বুলি ডায়েগনচিছ হ'লে ট্ৰিটমেণ্টটো লং টাৰ্ম হ'ব বা লাইফ লং হ'ব। চ' সেইকাৰণেও মানে ডায়েগনচিছটো মানে এইটো কি কয় 100% কনফাৰ্ম নোহোৱাকৈ মানে অটোইমিউন ডিজিজ বুলি ট্ৰিট কৰিবলৈ মানে দিগদাৰ হয়। চ' সেইটো এটা কথা। বহুত ক্ষেত্ৰত দেখা যায় যে ষ্টাৰ্ট হয় থাইৰয়েড, বা তাৰপিছত কেতিয়াবা আৰ্থ্ৰাইটিছ হৈ যায়, তাৰপিছত ৰিউমাটিক আৰ্থ্ৰাইটিছ, তাৰপিছত বহুত বছৰ পিছত গম পোৱা যায় যে অ'কে, দিছ ইজ বিকজ অফ অটোইমিউন ডিজিজ। হ'ব পাৰে মানে এইটো এতিয়া এইটো কি কয়, এতিয়া যে এইবাৰ নবেল প্ৰাইজৰ যিটো কথা ক'লে যে দেখাতটোতো বস্তুটো ধৰা এইটো সুৰজিতে ধুনীয়াকৈ বুজাই দিছে যে টি ৰেগুলেটৰী চেলছ যিবিলাক আছে, চ' যে টি ৰেগুলেটৰী চেলছ আৰ কণ্ট্ৰলিং মানে এইটো কি কয় ইমিউন টলাৰেঞ্চ, মানে এইটো কি কয়। আৰু মানে ধৰা এটা প্ৰশ্ন হয়তো উদয় হ'ব পাৰে, কোনোবাই সুধিছে প্ৰশ্ন এটা সুৰজিত যে
how is the T regulatory cell discovery is so important? মানে তাৰ আগলৈকে মানে scientists how were they explaining autoimmunity? এইটো এইটো মই যিমান দূৰ এইটো বস্তু মেডিকেলৰ কথাখিনি মই পঢ়িছো বা মই জানিছো এইটো বস্তু মানে আগতে আপোনাৰ আমাৰ ওভাৰঅল ইমিউন সিস্টেমটো অলপমান উইক কৰি দিয়াৰ কাৰণে মেডিচিন দিয়া যায় যাতে সেইটো বস্তু আপোনাৰ অলপমান উইক হৈ গ'লে তেতিয়াহ'লে সেই ওভাৰঅল যিটো ইমিউন সিস্টেম আছে সেই ইমিউন সিস্টেমটো আমাৰ যদি অলপ উইক হৈ যায় তেতিয়াহ'লে আমাৰ সেই ট্ৰিটমেণ্টটো অলপ পচিবল হয় মেডিচিনটো সেনেকুৱা ধৰণৰ যাতে দিয়া যায় ট্ৰান্সপ্লান্টেশ্যনৰ সময়তে হওক বা এনেকুৱা ধৰণৰ সময়তে হওক মোৰ বোধেৰে সেইটোকাই হয় এইটো বস্তু মানে আপোনাৰ নাই সেইটো প্ৰশ্নটো সেইটো নহয় প্ৰশ্নটো হ'ল কি যে মানে 1995ত যে মানে ধৰা এইটো ৰেগুলেটৰী টি চেলৰ বিষয়ে মানে এইটো ডিস্কভাৰী হৈছে নহয় জানো যে মানে so তাৰ আগলৈকে মানে what was the explanation সেইটো প্ৰশ্ন এইটো এক্সপ্লেনেশ্যন তেতিয়া এইটো ৰেগুলেটৰী টি চেলটো আমাৰটো নাছিলে তো এইটো হয় ভাল কোৱেশ্চন আছিলে এইটো মোমেন্টত মোৰ হাতত এইটো এনসাৰটো নাই দিয়ক এইটো কাৰণ মানে এইটো গ্ৰাউণ্ড ব্ৰেকিং ধৰা ডিস্কভাৰী হৈছে বাট definitely মানে এইটো the system was already there only that মানে the identification was not there till that time no so there was like I mean মই বাৰু সেই উত্তৰটো দিব নোৱাৰিম exactly that what was the concept before this regulatory T cell concept was ভাল question there yeah আৰু কাৰোবাৰ কিবা প্ৰশ্ন আছে নেকি সংঘমিত্ৰা তোমাৰ হিৰণ্যদা ধন্যবাদ সুৰজিত খুব সুন্দৰ প্ৰেজেন্টেশন তোমাৰ খুব সুন্দৰকে বুজাই দিছা মই এটা কথা জানিব বিচাৰিছো টি সেলৰ কথা আমি শুনি থাকো খুব বেছি ভালকে বুজি নেপাও যদিও কথাটো মানে ওলাই থাকে মানুহে কয় টি সেলৰ ডিস্কভাৰীৰ পিছত মানে চিকিৎসাৰ ক্ষেত্ৰত যিবিলাক বেমাৰৰ কথা তুমি উল্লেখ কৰিছা সেইবিলাকত কি ধৰণৰ ইমপ্ৰুভমেন্ট হৈছে বা এতিয়া এই পৰ্যায়ত আৰু তাত কি ধৰণৰ ডিস্কভাৰী বা নতুন কথা যোগ হৈ আছে বা মানুহে ৰিসাৰ্চ কৰি আছে গৱেষণা কৰি আছে অকমান কৈ দিবা এতিয়া এইটো আপুনি যেটো ভাল কথা কৈছে এতিয়ালৈকে মাৰ্কেটত মানে আমাৰ যেটো মেডিসিন প্ৰেসক্ৰাইব ড্ৰাগৰ হিচাপত এতিয়ালৈকে একো এনেকুৱা ধৰণৰ অহা নাই কিন্তু যদি আমি বাই 2026 জানুৱাৰী বাই 2026 more than around 200 clinical trials are going on মানে এই clinical trial বিলাক আমাৰ এতিয়াও চলি আছে এতিয়া এই clinical trialৰো আপোনাৰ first phase of clinical trial second phase of third phase of clinical trial and in fact আপোনাৰ কিছুমান আকৌ আমাৰ থাৰ্ড ফেজৰ পিছত মেডিসিন টো একচুয়ালি এপ্ৰুভ হৈ ৰিলিজ হৈ যায় তাৰ পিছতো আকৌ ফোৰ্থ ষ্টেজৰটো মানে লং টাৰ্ম ইম্প্যাক্টটো চোৱাৰ কাৰণে এটো মানে হৈ থাকে সো at this moment আপোনাৰ যদি চোৱা যায় বহুত ক্ষেত্ৰতে গোটেই কিটা ডিজিজ বেলেগ ধৰণৰ মই যেনেকৈ কলো আপোনাৰ এটা ক্যান্সাৰ থেৰাপি হেতু কাৰণেও চলি আছে আৰু আপোনাৰ এটা যেনেকৈ ট্ৰান্সপ্লান্টেশনৰ হেতু কথাৰো চলি আছে কিন্তু এতিয়ালৈকে আপোনাৰ চলি আছে মানে আপোনালৈকে এতিয়া ট্ৰিটমেন্টলৈকে অহালৈকে একেবাৰে আপোনাৰ মাৰ্কেটত আহি যোৱা নাই হেতু চলিহে আছে মানে আপোনাৰ এই যেটো জানুৱাৰী 2026 চলে হয়তো অদূৰ ভৱিষ্যতে অহা বছৰ মানে বা আহি যায় এনে নৰমালি কিন্তু আপোনাৰ এটা কথা যে ক্লিনিক্যাল ট্ৰায়াল আৰম্ভ হোৱাৰ পিছত 4-5 বছৰ লাগিয়ে যায় মানে নৰমাল এটা ৰুল অফ থাম্ব আছিল আগতে আপোনাৰ কম্পিউটেশনাল ষ্ট্ৰাকচাৰাল বায়োলজি নাথাকতে 10 to 12 ইয়াৰ্স এটা ড্ৰাগ ডিস্কভাৰীৰ সময়ত লাগি গৈছিল মানে আপোনাৰ এতিয়া আপোনাৰ কোভিডৰ আমাৰ যেটো ভ্যাকচিনটো হ'ল এইটো বহুত সোনকালে হৈ গ'ল বিকজ অফ ফাষ্ট এসিস্টেন্স উইথ আৱাৰ কম্পিউটেশনাল ষ্ট্ৰাকচাৰাল বায়োলজি কিন্তু আগৰ হিচাপত যদি চাব যায় 10 to 12 ইয়াৰ্স মানে ৰুল অফ থাম্ব মানে এনেকুৱা ধৰণৰ লাগিয়ে যায় এটা মেডিসিন সো আমি এক্সপেক্ট কৰিব পাৰো হয়তো 2-3 ইয়াৰ্সৰ ভিতৰত আমি লাহে লাহে সফিস্টিকেটেড ওয়েট বা তাৰ পিছত অলপমান ভাল মানে বেছি এভেইলেবল আহি যাব লাগে বুলি ভাবো আৰু তেনেকুৱাকে দুটা হিৰণ্যদাৰ প্ৰশ্নটোৰ মানে এইটো আই ক্যান ট্ৰাই অলসো উত্তৰ দিবলৈ যে দুটা মেইন ধৰক মই আপোনাক মানে এইটো কথা ক'ব পাৰো যে এটা হ'ল ক্যান্সাৰ ইমিউনোথেৰাপি সো ক্যান্সাৰ ইমিউনোথেৰাপিটো মানে কি হয় ধৰক যেতিয়া এইটো সুৰজিতে যেনেকৈ বুজাই দিলে যে মানে আমাৰ একচুয়ালি টি সেল বিলাকে মানে ইমিউনিটিৰ মানে মেইন মানে সেল যিবিলাকে মানে এইটো কি কয়
বডিত মানে এণ্টিবডি প্ৰডিউচ কৰে তাৰপিছত মানে এইটো কি কয় ডিফাৰেণ্ট টাইপছ অফ টি চেল আছে চ' গতিকে মানে এইটো কেঞ্চাৰ চেলবিলাকো টি চেলবিলাকে একচুৱেলি দে আৰ ছাপ'জ টু বি এটেকিং দ্য কেঞ্চাৰ চেলছ অলছ' বাট হোৱাট হেপেন ইজ ডেট কেঞ্চাৰ চেলবিলাকে মানে এইটো দে বিকাম অভাৰ স্মাৰ্ট চ' সিহঁতে মানে কিছুমান মলিকিউল মানে ডেভেলপ কৰে PDL1 বুলি কয় মানে সেই মলিকিউলবিলাকে কি কৰে এই লিম্ফোচাইটবিলাকক মানে বন্ধ কৰি থৈ দিয়ে গতিকে লিম্ফোচাইটবিলাকক এটেক কৰিবলৈ নিদিয়ে চ' তেতিয়া কি হয় মানে এতিয়া আজিকালি এটা ইমিউনোথেৰাপি বুলি যিটো কেঞ্চাৰ ইমিউনোথেৰাপি বুলি মানে ওলাইছে ধৰক এইটো বহুত বছৰ হ'ল বাৰু এতিয়া যে মানে সেই ড্ৰাগছটোৱে সেই ব্লকটো খুলি দিয়ে মানে যে কেঞ্চাৰ চেলবিলাক যে মানে এইটো কি কয় অভাৰ স্মাৰ্ট হৈ গৈ পেলাই মানে টি চেলবিলাক মানে বন্ধ কৰি থৈছে বা সেই নতুন ড্ৰাগছবিলাকে সেই ব্লকটো খুলি দিয়ে তেতিয়াহ'লে মানে কি হয় সেই টি চেলবিলাক দে আৰ এক্টিভেটেড টু এক্ট এগেইনষ্ট দ্য কেঞ্চাৰ চেলছ চ' সেইটো হ'ল কেঞ্চাৰ ইমিউনোথেৰাপি ধৰক বহুত ধৰণৰ কেঞ্চাৰ যেনেকৈ ৰিনেল চেল কাৰ্চিন'মা লাং কাৰ্চিন'মা আৰু মেলান'মা বা বহুত ধৰণৰ কেঞ্চাৰ তেনেকুৱা মানে কেঞ্চাৰ ইমিউনোথেৰাপিৰ মানে এইটো আজিকালি মানে বহুত মানে আগবাঢ়িছে আৰু এটা নতুন থেৰাপি আজিকালি আৰম্ভ হৈছে বহুত কেঞ্চাৰত সেইটো হৈছে কাৰ টি চেল থেৰাপি চ' কাৰ টি চেল থেৰাপিও মানে সেই একেই ধৰক মানুহৰ বডিৰ পৰা টি চেলটো উলিয়াই পেলাই তাক লেবৰেটৰীত ইঞ্জিনিয়াৰিং কৰে চ' দেন ইট ইজ ইনফিউজ বেক ইন টু দ্য হিউমেন বডি আৰু সেই টি চেলবিলাকে দে আৰ এক্টিং এগেইনষ্ট দ্য কেঞ্চাৰ চেলছ চ' তেনেকুৱাকে ধৰক মানে এইটো টি চেলৰ মানে এইটো টি চেলছ কেন বি ইউজড ইন ডিফাৰেণ্ট হিউমেন ডিজিজেছ চ' সেই দুইটাই মই আপোনাক এক্সাম্পল দিব পাৰোঁ থেংক ইউ সংঘমিত্ৰাৰ এটা প্ৰশ্ন আছে যে হেৰি হাউ কেন টি চেলছ হেল্প ইন অৰ্গেন ট্ৰান্সপ্লান্টেশ্যন চ' তাতো সেই তোমাৰ এইটো সুৰজিত তুমি উত্তৰটো দিব পাৰা হয় আপুনি দিলে ভাল হ'ব মই আপোনাৰ ৰিসেন্টলি গম পাইছো আপুনি ডক্টৰ এইটো ক্ষেত্ৰত বেছি এইটো মই যিটো কথা কৈছো মই নহয় এইটো যিটো কোৱেশ্চন এনসাৰ সিচুৱেশনত আপুনি যেহেতু মেডিকেল হেয়ৰ মানুহ মই ৰিসেন্টলি মই গম পালো আপোনাৰ ব্যাকগ্ৰাউণ্ডটো মানে আপোনাৰ কথা কাৰণে তো আপুনি ভালকে এনসাৰটো মেডিকেল ৰিলেটেড এনসাৰটো আপুনি দিলে বেছি ভাল হ'ব যেন লাগে মোৰ মানে নাই তাৰমানে হাউ কেন টি চেলছ হেল্প ইন অৰ্গেন ট্ৰান্সপ্লান্টেশ্যন তাৰমানে ধৰা কি কয় তাতো সেই একেই কথাটো যে অৰ্গেন ট্ৰান্সপ্লান্টেশ্যনত মানে ধৰা এইটোতো এতিয়া কি কয় ট্ৰান্সপ্লান্ট কৰাৰ কথাটো হ'ল কি যে মানে দেৰ ইজ এ ফৰেইন চিষ্টেম ন দেৰ ইজ এ ফৰেইন অৰ্গেন হুইচ ইজ কামিং ইন টু দ্য বডি চ' সেইটোতো মানে এইটো ধৰক এতিয়া অট'ইমিউন ডিজিজটো কি হৈছে মানে অট'ইমিউন ডিজিজটোত কি হৈছে বডিটোৱে নিজৰ চেলবিলাককে মানে এইটো ৰিজেক্ট কৰে সেইটো হ'ল অট'ইমিউন ডিজিজ তেতিয়াহ'লে ট্ৰান্সপ্লান্টেশ্যনটো আৰু ডেঞ্জাৰাছ চ' ট্ৰান্সপ্লান্টেশ্যনত সেইকাৰণে ধৰক যদি বেলেগ বাহিৰৰ যদি অৰ্গেন এটা আনি পেলাই মানুহৰ বডিত মানে এইটো কি কয় ইমপ্লেণ্ট কৰি দিয়ে তেতিয়াহ'লে বডিৰ চেলবিলাকতো এক্টিভেট হৈ যায় ন লগে লগে যে মানে what's that called? They recognize that this is coming from outside. So they are going to reject it. So transplantation will never be successful. Right? যদি মানে সেই immune system to এটা control কৰিব লাগিব তাৰ মানে if you keep the immune system active when a transplantation is happening then the transplantation will never be successful. এই গোটেই বস্তুটো সেইকাৰণে সাকসেসফুল কৰিবৰ কাৰণে ধৰক মানে এটা ইমিউন সিস্টেমটো সাপ্ৰেছ কৰিব লাগিব আৰু সেই ইমিউন সিস্টেমটো সাপ্ৰেছ কৰা মানে ধৰা যিবিলাক টি চেলবিলাক আছে বা টি চেলবিলাকে মেইন সুইচ ফৰ দ্য হোল বডি ইমিউন সিস্টেম চ' গতিকে সেই ইমিউন সিস্টেমটো সাপ্ৰেছ কৰিব লাগিব মানে এইটো সাপ্ৰেছ কৰিলেহে ধৰা মানে এইটো কি কয় তোমাৰ অৰ্গেন ট্ৰান্সপ্লান্টেশ্যন will activate বা মানে সাকসেসফুল হ'ব সেইকাৰণে ধৰা বহুত ধৰণৰ ড্ৰাগ আছে ইমিউন সাপ্ৰেছেন্ট ড্ৰাগ থাকে যিবিলাকে মানে ইমিউনিটিটো সাপ্ৰেছ কৰি থয় আৰু সেইটো কাৰণে অৰ্গেন ট্ৰান্সপ্লান্টেশ্যনত মানে এইটো বডিৰ চেলবিলাক মেচ কৰিব লাগিব যাৰে তাৰে মানে অৰ্গেন সেইকাৰণে ল'ব নোৱাৰে ন চ' গতিকে মানে সকলো ধৰণৰ মানে এইটো চেলবিলাক মেচ হ'ব লাগিব ব্লাড গ্ৰুপ মেচ হ'ব লাগিব চ' সেই HLA মেচ হ'ব লাগিব সেইবিলাক আৰু HLA বিলাকেও মানে HLA বুলি যিটো মলিকিউল আছে সেইটো মানে এইটো চেলবিলাকত মানে মানুহৰ চেলবিলাকত থাকে চ' গতিকে মানে those things also has to be matched সেইকাৰণে তুমি ট্ৰান্সপ্লান্টেশ্যনত দেখা যায় মানে it has to be a related donor for example মানে ফেমিলিৰ ভিতৰত ধৰক কিডনি ট্ৰান্সপ্লান্টেশ্যন হয় বা সলিড অৰ্গান ট্ৰান্সপ্লান্টেশ্যন হয় বা মানে মেচ হ'লেহে হ'ব
তাকে তাকে যোনে তোনে ট্ৰান্সপ্লান্ট কৰিব নোৱাৰে সো এই গোটেই চিষ্টেমটো মানে এইটো টি চেলৰ মানে ধৰা হেজ এ বিগ ৰোল টু প্লে কাৰণ মানে এইটো ইমিউনিটিটোৱে ধৰা মানে এইটো টি চেল বিলাকেই মানে আৰু বি চেল বোথ একচুৱেলি মানে এইটো দেৰ টু টাইপছ অফ ইমিউনিটি টি চেলেও কৰে বি চেল বিলাকেও কৰে চ' ইট ইজ এ ব্ৰডাৰ টপিক বাট তেনেকে মই ক'ব পাৰোঁ আৰু মানে এইটো চিম্পলি আৰু এতিয়া বাৰু মানে হেৰি এটা এটা মোৰে এটা বেলেগ প্ৰশ্ন আছে সুৰজিত তোমাৰ কাৰেণ্ট মানে ধৰা তোমাৰ যিটো ৱৰ্ক মানে এইটো কি কয় তুমি কি বিষয়ত এতিয়া কাম কৰা তুমি মানে এইটো তেজপুৰ ইউনিভাৰ্চিটি মোৰ আপোনাৰ যদি কমপ্লিট যদি কৰিব যায় মোৰ মানে আপোনাৰ ইন্টাৰফেস অফ কেমিষ্ট্ৰি এণ্ড বায়োলজি লিটল বিট তো মানে আপোনাৰ মই সিস্টেম মানে মই এটা কৰিছো কেমিষ্ট্ৰি কৰিছো ফৰ এক্সাম্পল কেটালাইসিস কৰিছো বা স্ট্ৰাকচাৰেল বায়োলজি অলপমান কৰিছো কিন্তু আপোনাৰ সিস্টেম বিলাক সকলোবিলাক বায়োলজি সিস্টেম মানে মই পিএইচডি কৰিলো পিএইচডিৰ সকলো আপোনাৰ এনজাইমৰ ওপৰত কাম বিলাক কৰিলো এনজাইম হাউ এনজাইম ৱৰ্কস এনজাইম ফল্ডিং আনফল্ডিং তাৰ পিছত আপোনাৰ কেনেকুৱাকে ৰিয়েকশন হৈছে স্পেসিফিক এক্সাম বিলাক why some exams are specific to particular substrate তো এনেকুৱা ধৰণৰ কাম বিলাক কৰিলো পোষ্টডকত মই ফাৰ্স্ট পোষ্টডকত অলপমান কামটো কৰিলো আপোনাৰ এলজাইমাৰ ডিজিজৰ ওপৰত কামটো কৰিলো এলজাইমাৰ ডিজিজৰ আপোনাৰ এলজাইমাৰ ডিজিজৰ আপোনাৰ যেটো আপুনি জানিব সেনাইল প্লেক্স বা আপোনাৰ যেটো এ বিটা পেপটাইডটো এগ্ৰিগেট হৈ আপোনাৰ ব্ৰেইনত হৈ যায় তো এতিয়ালৈকে হেতু ডিজিজটো নাই যেটো এমাইলড ক্যাসকেড হাইপোথিসিস হয় হেতু নাই কিন্তু মানে এটা নতুন থিওৰি এটা চলি আছিল যেনেকৈ আপোনাৰ পাৰ্কিনসন ডিজিজত কি হয় আপোনাৰ এটা ডিপ ব্ৰেইন ষ্টিমুলেশন বুলি এটা বস্তু আছে তো যেটো মানে ব্ৰেইনত ইলেক্ট্ৰোড সোমাই দিয়ে তো সোমাই দিয়ে আপোনাৰ এই জায়গাত ষ্টিমুলেট কৰি দিয়ে ষ্টিমুলেট কৰি আপোনাৰ সিম্পটমস বিলাক মানে ভাল কৰিব ঠিক তেনেকৈ এটা টিউমাৰ ট্ৰিটিং ফিল্ডছ থেৰাপি বুলিও আছে যেটো 2015ত আপোনাৰ FDA এপ্ৰুভেল পাইছে হেতু আকৌ বাহিৰৰ পৰা মূৰত এনেকুৱা ধৰণৰ ইলেক্ট্ৰিক ফিল্ড দি দিয়ে ইলেক্ট্ৰিক ফিল্ড দি দিলে আপোনাৰ এই ট্ৰিটমেন্টটো হয় তো আমি কম্পিটিশনালি এটা মানে কম্পিটিশনাল মডেল এটা ক্ৰিয়েট কৰিছিলো যে সেনাইল প্লেক্সৰ এটা স্মল মডেল এটা প্লেট কৰিছো আৰু ক্ৰিয়েট কৰি মানে আমি সেই টিউমাৰ ট্ৰিটিং ফিল্ডটো যেনেকৈ বাহিৰৰ পৰা দিছিলে তো সেই ফিল্ডটো আমি কম্পিটিশনালি এলজাইমাৰ ডিজিজৰ কাৰণে ৰেপ্লিকেট কৰিব পাৰো নেকি মোৰ মানে ওভাৰঅল পোষ্টডকৰ মানে বাহিৰৰ পৰা এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড সেই গোটেইখিনি কাম আমি ৰেপ্লিকেট কৰিব পাৰো নেকি এই বস্তুখিনি মই পোষ্টডকত কৰিলো এতিয়া মই যেটো পোষ্টডকৰ পৰা এতিয়া মই ইয়াত আহিছো এতিয়া মই দুটা বস্তু ইন্টাৰফেৰ কৰিছো যে আপোনাৰ টাউ প্ৰটিন বুলি এটা বস্তু আছে আকৌ এলজাইমাৰৰ ওপৰতে টাউ প্ৰটিনটো আৰু এলজাইমাৰৰ ডাউনষ্ট্ৰীম প্ৰসেস বুলি কয় এটো তো এই গোটেইখিনি বস্তু ইন্টাৰেক্ট হয় এটো প্লেক হয় তো এতিয়া মই গোটেই মোৰ পিএইচডিৰ কামটোৰ পৰা কেটালাইসিসটো আনিছো আৰু পোষ্টডকৰ কামটোৰ পৰা ডিজিজ ৰিলেভেন্ট বস্তুখিনি আনিছো ডিজিজ ৰিলেভেন্ট কে আনি মই এতিয়া মানে এই কেনেকুৱাকে টাউ আৰু ইহতৰ মাজত মাল্টিবডি ইন্টাৰেকশন হয় ইহতৰ কেনেকা প্ৰসেসটো আপগ্ৰেডেশন হয় কেনেকুৱা ধৰণৰ কেটালাইসিস হয় আৰু এটা ৰিসেন্ট হাইপোথিসিস এটা আছিল যে আপোনাৰ এলজাইমাৰৰ যেটো সেনাইল প্লেকটো ফৰ্ম হৈ যায় যেটো ফৰ্ম হৈ যোৱাৰ পিছত আপোনাৰ হেতু মানে এন্ড প্ৰডাক্ট বুলি কোৱা যায় মানে আৰু তাৰ পিছত আৰু একো নহয় বায়োকেমিক্যাল দিস ইজ কাইন্ড অফ বায়োকেমিক্যাল এন্ড প্ৰডাক্ট কিন্তু ৰিসেন্টলি এটো এটা নচন এটা আহিছে যে এটো এন্ড প্ৰডাক্ট নহয় ইট ক্যান বি এ কেটালিস্ট এজ ওয়েল সো এই কেটালিস্টৰ ওপৰত অলপমান মানে হেনেকুৱা ধৰণৰ ষ্টাডিও আৰম্ভ কৰিছো মই ৰিসেন্ট এটা গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ পৰা গ্ৰান্টও পাইছো এটো ৰিলেটেড তো এনেকুৱা ধৰণৰ মই কাৰেন্টলি মই স্টাৰ্ট কৰিম এলজাইমাৰৰ এনেকুৱা ধৰণৰ কেটালাইসিস বা কেমিক্যাল এস্পেক্টৰ ওপৰতে স্টাৰ্ট কৰিম গোটেইখিনি ৰিসাৰ্চ তাৰ পিছত আৰু বেলেগ বাৰু দেখা যাব কিন্তু কাৰেন্ট মোৰ এটো ধৰণত আছে মানে এতিয়া আপোনাৰ থ্যাংক ইউ সো তোমাৰ মানে এটো পিএইচডি টো তোমাৰ কম্পিউটেশনাল কেমিষ্ট্ৰিত আছিল নহয় জানো মোৰ এতিয়া কম্পিটিশনাল গোটেইখিনি কম্পিটিশনাল আপোনাৰ এক্সপেৰিমেন্টাল মই কৰা নাই ওকে সো এতিয়া ধৰা তোমাৰ কাৰেন্ট তোমাৰ ওয়াৰ্কত তুমি মানে এটো এআই বা তেনেকুৱা কিবা ইউজ কৰা নেকি মানে এআই এতিয়ালৈকে কৰা নাই কিন্তু এটো ইনএভিটেবল কৰিবই লাগিব মানে মই এতিয়ালৈকে পোষ্টডকলৈকে তেতিয়া মই পোষ্টডক কৰি থাকোতে ফাইনালি আকৌ নোবেল পাই গ'ল এটো মেচিন লাৰ্নিংত তো এতিয়া মানে আপুনি হেতু বিষয়ত যদি অলপমান মেচিন লাৰ্নিংৰ ফালে শিফট নহয় তেতিয়া হলে অফ কোর্স মোৰ লং টার্ম প্ল্যান আছে মানে লং টার্ম প্ল্যান মানে আপোনাৰ উইদিন 5 ইয়াৰ্ছৰ ভিতৰত মই স্টাৰ্ট কৰিব লাগিব অলপ মেচিন লাৰ্নিং সিস্টেম সিচুৱেশনটো তাৰ ভিতৰত দুটা ৰিজন আছে এটা ৰিজনটো আপোনাৰ মানে যদি কাৰেন্ট ওয়াৰ্ল্ডত কোপ আপ কৰিব লাগে এআই নহলে নহব প্ৰথম কথা আৰু দ্বিতীয় ৰিজনটো আপুনি যদি চাব যায় যেটো আমাৰ কম্পিউটাৰ যেটো এআই বুম আপোনাৰ যিকোনো এটা কম্পিউটাৰৰ প্ৰাইস বিলাক আপোনাৰ এক্সপোনেনশিয়াল নহলেও মানে একেবাৰে হাই ৰেঞ্জত প্ৰাইস বিলাক গৈ আছে
সো এতিয়া আপোনাৰ তো আমি মানে এইটো কোপ আপ কৰাটো বহুত ডাঙৰ বস্তু হ'ব যে এটা কম্পিউটাৰ কিনিব লাগিলে হাই পাৱাৰ কম্পিউটাৰ বহুত টকা লগা হৈছে সো এই মেচিন লাৰ্নিংৰ ডেটা এনালাইসিছত আকৌ ইমান সেইটো বস্তু নহয় অলপমান এইটো বস্তু অলপ কমতে হৈ আছে কাৰণ তাত ইমান ৰেমৰ প্ৰয়োজন এইটো নাহে তো এনালাইসিছ এই দুটা ৰিজন মানে বহুত নেসেসিটি হৈ গৈছে মানে এটা হৈছে আপোনাৰ কাৰেন্ট ৱৰ্ল্ডৰ কোপ আপ আৰু দ্বিতীয়টো আপোনাৰ কম্পিউটাৰ কষ্টৰ ওপৰত বহুত বাঢ়ি গৈছে আপোনাৰ ইভেন কিছুমান বস্তুটো 7-8 টাইমছ ইনক্ৰিমেন্ট হৈ গৈছে মানে লাষ্ট 1-2 ইয়াৰ্ছৰ ভিতৰত তেনেকুৱা থ্যাংক ইউ আৰু কাৰবাৰ কিবা এনি কোৱেশ্চনছ সংঘমিত্ৰা হিৰণ্যদা জুৰিটি মানৱো জয়েন কৰিছে মানৱ হাই মানৱ হাই ৰিফাত হাই মই দেৰিকে জয়েন কৰিবলগীয়া আছিল নাই একো নাই তোমাৰ কিবা প্ৰশ্ন আছে নেকি নাই মোৰ ফালৰ পৰা নাই ওকে থ্যাংক ইউ যদি প্ৰশ্ন নাই তেতিয়াহ'লে আমি আজিৰ অনুষ্ঠানটো কনক্লুড কৰিব পাৰো তাৰ আগতে মানে মই এটা এনাউন্সমেন্ট এটা কৰিব খুজিছো ফৰ আমাৰ নেক্সট যেটো প্ৰগ্ৰাম আছে হেতুৰ বিষয়ে সো আমাৰ পৰৱৰ্তী অনুষ্ঠান অলপ মেডিকেল ফিল্ডৰ ফালে হ'ব আমাৰ বক্তা হ'ব ডক্টৰ হেমন্ত কুমাৰ দত্ত তেখেত একচুয়ালি অসম চিকিৎসা মহাবিদ্যালয়ৰ পেডিয়াট্ৰিক সাৰ্জাৰী যেটো শিশুৰ শল্য চিকিৎসা সো পেডিয়াট্ৰিক সাৰ্জাৰী বিভাগৰ তেখেত প্ৰফেসৰ আৰু হেড হয় সো তেখেতে একচুয়ালি বাৰ্থ ডিফেক্ট প্ৰিভেনশনৰ কাৰণে বহুত মানে এটো বহুত তেওঁ গৱেষণা কৰিছে যেনেকৈ এটা বিশেষ ধৰণৰ বাৰ্থ ডিফেক্ট আছে স্পাইনাল নিউৰেল টিউব ডিফেক্ট বুলি কয় সো সেই নিউৰেল টিউব ডিফেক্ট কেনেকৈ প্ৰিভেন্ট কৰিব পাৰি সো সেই বিষয়ত তেখেতে বহুতখিনি গৱেষণা কৰিছে আৰু সেইটো আচলতে সৰ্বসাধাৰণে জনাটো বহুত প্ৰয়োজন সো সেই কাৰণে তেখেতক আমি আমন্ত্ৰণ কৰিছো মে মাহৰ 24 তাৰিখে অনুষ্ঠানটো হ'ব গধূলি ভাৰতীয় সময়ত 7:30 বজাত আৰু ডক্টৰ হেমন্ত দত্ত তেখেতে বাৰ্থ ডিফেক্ট আৰু কেনেকৈ ইয়াক প্ৰিভেন্ট কৰিব পাৰি সেই বিষয়ে তেখেতৰ অভিজ্ঞতা আৰু সেই বিষয়ে ক'ব আৰু আশা কৰো সকলো উপকৃত হ'ব সো আপোনালোক থাকিব বুলি আশা কৰিলো ধন্যবাদ সো গতিকে আমি ইয়াতে আমাৰ অনুষ্ঠানটো সামৰণি মাৰিব খুজিছো আৰু সুৰজিত পুনৰ তোমাক বহুত ধন্যবাদ আজিৰ অনুষ্ঠানটোত আমাক এই বিষয়ত মেডিচিনৰ নোবেল প্ৰাইজৰ বিষয়ে বহুতখিনি কথা অৱগত কৰাৰ কাৰণে ধন্যবাদ সুৰজিত ধন্যবাদ ধন্যবাদ সুৰজিত